मैं अमृता गगৈ आरु मैं भिडिओटोर जरिए हेल्थ सिटी हस्पिटल गुवाहाटीर समूह कर्मचारी मैनेजमेंट आरु एंड द डॉक्टर्स आटाइके बहुत बहुत धन्यवाद ज्ञापन करिछो कारण आपोनालोकर सहाय आरु सहयोगिता अबिहने आमार कनमानिजनीक पृथ्वीलै अनात इमान सुविधा हयतो नहल हेतेन एकदम आरम्भनिरे पराय हेल्थ सिटी हस्पिटलर डॉक्टर कल्पना चौधरी तेखेत गायनेकोलॉजिस्ट तेखेते आमाक अभूतपूर्व সহায় আগবঢ়ালে আৰু তাৰ পাছত যেতিয়াৰ পৰা আমি হস্পিটেল আহিছোঁ তেতিয়াৰ পৰা এবাৰলৈ আমাৰ এনেকুৱা ফিল হ'ল যে আমি হস্পিটেল আছোঁ ঘৰত থকাৰ দৰে ফিল হ'ল আৰু আজি আমি আপোনালোক আটাইৰে আশীৰ্বাদত হেল্থ চিটি হস্পিটেলৰ পৰা ঘৰলৈ যাবলৈ লৈছোঁ আমাৰ কনমানিজনীক লগত লৈ আশা কৰোঁ আটাই আমাক আশীৰ্বাদ কৰিব আৰু পুনৰবাৰ হেল্থ চিটি হস্পিটেল গুৱাহাটীৰ সমূহ কৰ্মচাৰী তথা মেনেজমেণ্ট এণ্ড ডক্টৰছ আটাইলৈকে বহুত বহুত ধন্যবাদ ज्ञापन करलो। কথাতেই জানো মোৰ মৰম লাগিছে।